Jorhatot bhumihin khilonjialukok mati potta bitoron onusthanot Montri Himanta Biswa Sarma. Sarkari karmachari darmaha logot compromise koribole baadhya hoisil. Sei somoyot amar rajya sarkare okol tini tokiya mulyor chaul binamulya korai nohoy. আমি যোৱাকালি যোৰহাট জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগ আৰু যোৰহাট জিলা প্ৰশাসনৰ উদ্যোগত ভূমিহীন খিলঞ্জীয়া লোকৰ মাজত ভূমি পট্টা প্ৰদান কৰা হয়। উক্ত অনুষ্ঠানত অসম চৰকাৰৰ শিক্ষা, স্বাস্থ্য আৰু বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, মৰিয়নী বিধায়ক ৰূপজ্যোতি কুৰ্মী আৰু জিলা উপায়ুক্ত ৰশ্মি অপৰাঞ্জী পৰাটিকে ধৰি অনেক গণ্যমান্য ব্যক্তি উপস্থিত থাকে। উক্ত অনুষ্ঠানত জিলাখনৰ 5,014 ভূমিহীন লোকক ভূমিৰ পট্টা প্ৰদান কৰা হয়। যোৰহাটৰ পৰা বিকি কানাইডি, ইণ্ডিয়ান প্ৰাইম নিউজ।